Hello friends, welcome to my channel Physics Simplified. So, আমি ক্লাছ 4ত পঢ়িছিলোঁ ক্লাছ নম্বৰ 4ত স্পেচিফিক ৰেজিষ্টেন্সৰ কনচেপ্টটো বুজিছিলোঁ আমি ক্লাছেছ কৰাই আছোঁ ওমছ ল অলৰেডি আমি পঢ়িলোঁ কাৰেণ্ট ইলেক্ট্ৰিচিটি 4টা লেকচাৰ অলৰেডি দিয়া আছে কৰা হৈছে আজি ক্লাছ নম্বৰ 5ত আমি প্ৰব্লেম আৰম্ভ কৰিছোঁ প্ৰব্লেমৰ আজি আমি এটা টাইপ পঢ়িম স্পেচিফিক ৰেজিষ্টেন্সৰ প্ৰব্লেমবিলাক বহুত ইম্পৰ্টেণ্ট পৰীক্ষাত সোধে এণ্ট্ৰেন্সতো সোধে প্লাছ তোমালোকৰ বৰ্ড এক্সামতো কুৱেশ্যন আহে So type 1 question মই লৈছোঁ so আমি এটা সলভ কৰোঁ তো লাষ্ট ক্লাছত আমি ক্লাছ নম্বৰ 4ত আমি অলৰেডি পঢ়িছিলোঁ স্পেচিফিক ৰেজিষ্টেন্স কনচেপ্টটো কি যে ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ডিপেণ্ডছ আপন দ্য লেন্থ অফ দ্য কণ্ডাক্টৰ ইট ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ক্ৰছ ছেকশ্যনেল এৰিয়া আৰু ফৰ্মুলাটো হৈছিল যে আৰ ইকুৱেল টু ৰ' এল এ ৰ' ইজ এ কনষ্টেণ্ট যাক আমি কওঁ স্পেচিফিক ৰেজিষ্টেন্স এতিয়া কুৱেশ্যনবিলাক এনেকৈ আহিছে কুৱেশ্যন নম্বৰ 1 টাইপ 1 যে এটা ৱায়াৰ আছে এই ৱায়াৰ অফ ৰেজিষ্টেন্স 5 ওম is stretched until its new length becomes 4 times মানে ৱায়াৰ এটা আছে ষ্ট্ৰেচ কৰিছে টানি দিছে লেন্থটো যদি আগতে এল আছিলে টানি পেলাই 4 টাইমছ কৰিছে চ' এতিয়া এলৰ জেগাত ৱায়াৰটো কিমান হৈ গ'ল 4L হৈ গ'ল চ' এতিয়া ষ্টুডেণ্টছ এটাই কনচেপ্ট আছে কনচেপ্টটো আগতে বুজি লোৱা যে ৱায়াৰ এডাল আছে আগতে ৱায়াৰটো টানি পেলাই 4 টাইমছ কৰি দিছে মানে দীঘলীয়া কৰি দিছে দীঘলীয়া যদি এলটো 4L হয় অবভিয়াছলি যোনটো ৱায়াৰৰ ক্ৰছ ছেকশ্যন এৰিয়া আছে ৱায়াৰৰ যোনটো ক্ৰছ ছেকশ্যনেল এৰিয়া আছে সেইটো কি হ'ব বাঢ়িব নে কমিব সেইটো হ'ল কমিব মানে A1 A2 উইল বি স্মলাৰ দেন A1 যদি ৱায়াৰডাল টানিছোঁ দীঘলীয়া হৈছে মানে অবভিয়াছলি ক্ৰছ ছেকশ্যনটো কমি যাব হয়নে নহয় কিন্তু তেনেহ'লে আমি এনেকুৱা ধৰণৰ প্ৰব্লেম ছল্ভ কেনেকৈ কৰিম এনেকুৱা ধৰণৰ প্ৰব্লেম আমি এনেকৈ ছল্ভ কৰোঁ কনজাৰ্ভেশ্যন অফ ভলিউম মানে ৱায়াৰটো টানো বা আমি ষ্ট্ৰেচ কৰোঁ বা আমি লেন্থটো কমাওঁ ইৰেছপেক্টিভ অফ ষ্ট্ৰেচিং অৰ ডিক্ৰিজিং দ্য লেন্থ ভলিউম অফ দ্য ৱায়াৰ ৰিমেইনছ কনষ্টেণ্ট মানে এই ৱায়াৰডালৰ ভলিউমটোতো একেই থাকিব আগতে আৰু পিছত টানাৰ কাৰণে দীঘলীয়া হৈ গৈছে এৰিয়াটো কমি গৈছে ক্ৰছ ছেকশ্যনেল সেইটো আমি বুজিব পাৰোঁ কিন্তু ভলিউমটো টানাৰ আগত বা টানাৰ পিছত একেই থাকিব সেইটোকে আমি কওঁ কনজাৰ্ভেশ্যন অফ ভলিউম চ' কনজাৰ্ভেশ্যন অফ ভলিউমে কয় যে টানাৰ আগতে আৰু টানাৰ পাছত ভলিউমটোতো একেই থাকিব চ' ভলিউম মানে কি এৰিয়া ইনটু লেন্থ 1 লিখিছোঁ মানে আগত 2 লিখিছোঁ মানে পিছত এৰিয়া মানে কি পাই আৰ স্কুৱেৰ হয়নে পাই কেঞ্চেল চ' R1 স্কুৱেৰ L1 ইকুৱেল টু R2 স্কুৱেৰ L2 কনজাৰ্ভেশ্যন অফ ভলিউমটো কনজাৰ্ভটো হ'বই লাগিব চ' R1 মানে আগৰ ৰেডিয়াছ L1 মানে আগৰ ৰেডিয়াছ টানাৰ আগত বিফ'ৰ আৰু R2 মানে নিউ ৰেডিয়াছ L2 মানে নিউ লেন্থ এতিয়া আগৰ ৰেডিয়াছ একো দিয়া নাই চ' R1 লিখিছোঁ 4 টাইমছ দ্য লেন্থ যদি L1 হয় L2 বাঢ়ি পেলাই 4 টাইমছ হৈ গ'ল 4L1 হৈ গ'ল R2 স্কুৱেৰ L2 জেগাত 4L1 কিয় লিখিছোঁ কাৰণ কুৱেশ্যনত দিয়া আছে যে বিকামছ 4 টাইমছ চ' 4L1 চ' L1 কেঞ্চেল R1 হোল স্কুৱেৰ ইকুৱেল টু 4R2 স্কুৱেৰ মানে 2R2 হোল স্কুৱেৰ therefore R1 ইকুৱেল টু 2R2 মানে আমি বুজি পালোঁ যে ৱায়াৰটো টানাৰ পাছত ৰেডিয়াছটো ছেকেণ্ড ৱায়াৰ ৰেডিয়াছটো কি হৈ গ'ল আধা হৈ গ'ল R2 ইকুৱেল টু R1/2 ঠিক আছে এতিয়া আমাক কি সুধিছে ফাইণ্ড দ্য নিউ ৰেজিষ্টেন্সৰ ফৰ্মুলা কি আছিলে R ইকুৱেল টু ৰ' এল এ ঠিক আছে যে প্ৰথমতে দিয়া আছিলে যে ৰেজিষ্টেন্স 1 কুৱেশ্যনত দিয়া আছে যে ৰেজিষ্টেন্স অফ 5 ওম নে ৰেজিষ্টেন্স 1 আছিলে 5 ওম ইকুৱেল টু ৰ' L1 পাই R1 স্কুৱেৰ এইটো আছিলে এতিয়া ফাইণ্ড দ্য নিউ ৰেজিষ্টেন্স R2 সুধিছে R2 ইকুৱেল টু ৰ' L2 বাই পাই R2 স্কুৱেৰ ইকুৱেল টু ৰ' L2 জেগাত 4L1 লিখিলোঁ কিয় লিখিলোঁ কুৱেশ্যনত দিয়া আছে যে লেন্থ বিকামছ 4 টাইমছ পাইটো পায়ে আছে R2 স্কুৱেৰ মানে কি R2 মানে R1/2 স্কুৱেৰ ইকুৱেল টু ৰ' 2 স্কুৱেৰ মানে 4টো তলত আছে ওপৰত গ'লে মাল্টিপ্লাই হ'ব 4 × 4 16 চ' 16 গুণ হৈ গ'ল R2 ইকুৱেল টু ৰ' L1 বাই পাই R1 স্কুৱেৰ বাই 16 এতিয়া ৰ' L1 বাই পাই R1 স্কুৱেৰ মানে কিমান আছিলে ৰ' L1 বাই পাই R1 স্কুৱেৰ মানে 5 ওম আছিলে চ' 16 × 5 ইকুৱেল টু 80 ওম
Therefore, the new resistance will become how much? 80 ohm. Just concept to it is আমি conservation of volume to ওলালো. Very easy. আৰু এটা question কৰি দিছোঁ পটাপট তেতিয়া আৰু clear হৈ যাব. Copper wire is reduce diameter stretched to reduce its diameter to half. Diameter to আধাৰ কৰি দিলোঁ. So volume 1 equal to volume 2 হ'বই লাগিব. Initial volume equal to final volume. Initial volume মানে initial area into length equal to final area into length, or pi r1 square l1 equal to pi r2 square l2. ঠিক আছে, pi cancel, or r1 square, r1 মানে initial square length 1 equal to diameter আধা কৰি দিলে, reduce কৰি দিলে, reduce মানে কমাইছে, diameter কমাইছে মানে radiusও আধা হৈ গৈছে, so r2 জেগাত r1/2 whole square লিখিলোঁ. কি কৈছোঁ বুজি পাইছানে? চ' r2 স্কুৱেৰৰ জেগাত r1/2 দিছোঁ, কিয়? কাৰণ ডায়মিটাৰ আধা হৈছে মানে ৰেডিয়াছো আধা হৈছে, ৰেডিয়াছ আধা হোৱাৰ কাৰণে r1 যিহেতু ইনিচিয়েল আছিলে r1/2 স্কুৱেৰ, ঠিক আছে, ইনটু l2, অৰ r1 স্কুৱেৰ l1 ইকুৱেল টু r1 স্কুৱেৰ/4 l2, r1 স্কুৱেৰ কেঞ্চেল, অৰ l1 ইকুৱেল টু l2/4, অৰ L2 equal to 4L1. আমি দুইটাই পাই গ'লোঁ. আমি গম পালোঁ যে লেন্থটো, নতুন লেন্থটো L2 মানে নিউ লেন্থ ইকুৱেল টু 4L1 আৰু নতুন ৰেডিয়াছটো কুৱেশ্যনতে দিয়া আছে r1/2 পাই গ'লোঁ. হোৱাট উইল বি দ্য নিউ ৰেজিষ্টেঞ্চ? নতুন ৰেজিষ্টেঞ্চ কি হ'ল? ধৰি ল'লোঁ আগৰ ৰেজিষ্টেঞ্চ r1 আছিলে, নিউ ৰেজিষ্টেঞ্চ কিমান হ'ল? নিউ ৰেজিষ্টেঞ্চ r2 ইকুৱেল টু rho L A equal to rho L2 জেগাত লিখিলোঁ মই 4L1 পাই r2 স্কুৱেৰ জেগাত লিখিলোঁ r1/2 স্কুৱেৰ ইকুৱেল টু আকৌ একে 2 স্কুৱেৰ 4টো ওপৰত গ'ল 16 rho L1/pi r1 স্কুৱেৰ মানে 16r1, মানে নতুন ৰেজিষ্টেঞ্চ উইল বিকাম 16 টাইমছ দ্য অৰিজিনেল ৰেজিষ্টেঞ্চ. কেনেকৈ কৰিলোঁ? r2 লৈছোঁ, 2 মানে ফাইনেল, জাষ্ট মেথছখিনি পুট কৰিছোঁ, L2 ইকুৱেল টু 4L1, r2 ইকুৱেল টু r1/2, চ' এইটো আমি 2 স্কুৱেৰ মানে 4 ইণ্টু 4 16, চ' 16 টাইমছ r1 হৈ গ'ল, মানে নতুন ৰেডিয়াছ উইল বিকাম 16 টাইমছ. এনচাৰটো হ'ব নিউ ৰেডিয়াছ অৰ নিউ ৰেজিষ্টেঞ্চ উইল বি 16 টাইমছ দ্য অৰিজিনেল ৰেজিষ্টেঞ্চ. এনচাৰ বুজি পালা? ছেম কনচেপ্ট কনজাৰ্ভেশ্যন অফ ভলিউম. এটা মই কুৱেশ্যন দি দিছোঁ, এইটো হোমৱৰ্ক টাইপ এটা মই বনাই দিছোঁ, এইটো তোমালোকে নিজে কৰা MCQ টাইপ নিটত আহে, এইটো কৰি পেলাই মোক কমেণ্ট ছেকশ্যনত জনাবা. কুৱেশ্যনটো দিছোঁ যে হোৱাট উইল বি দ্য চেঞ্জ ইন ৰেজিষ্টেঞ্চ অফ এ ৱায়াৰ ইফ ৰেডিয়াছ ইজ মেড হাফ, ৰেডিয়াছটো আধা হৈ গৈছে, এণ্ড লেন্থ ইজ ৰিডিউচ টু 1/4 অফ ইজ অৰিজিনেল লেন্থ, আৰু লেন্থটো ৰিডিউচ কৰিছে 1/4 অফ ইজ অৰিজিনেল লেন্থ. এইটো কুৱেশ্যন সুধিছে, ঠিক আছে? এইটো এটা কুৱেশ্যন হোমৱৰ্ক টাইপ দিছোঁ, এইটো মানে হেৰি কৰি পেলাই মোক এনচাৰটো জনাব লাগে যে ৰেজিষ্টেঞ্চ অফ এ ৱায়াৰ কি হ'ব যদি ৰেডিয়াছটো ইজ মেড হাফ, ৰেডিয়াছটো আধা কৰি দিছে, আৰু লেন্থ ইজ ৰিডিউচ টু 1/4 অফ ইজ অৰিজিনেল লেন্থ. এইটো চলিউশ্যন কৰি পেলাই মোক জনাব লাগে, আৰু জনাই পেলাই এনচাৰটো আনি দেখাব লাগে. r হ'ব, r/2 হ'ব, r/4 হ'ব নে r/8 হ'ব, ঠিক আছে? চ' এইটো কৰিব লাগে, কৰি পেলাই মোক কমেণ্ট ছেকশ্যনত জনাব.